suka holoyo kumahan modom kudu. Mohi bisa disuku gondi oi gulapu. Modome janane ni bisa re jatiku. বিহু এবছর ভাল, বিহু যোৱা দুবছৰটো কৰোনাৰ কাৰণে বিহু নাই, এবছৰ আপোনাৰ বিহু বহুতেই ভাল আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিছোঁ আপোনাৰ কৰ্মশালাবিলাক হৈছে, মানুহবিলাক উৎসাহী, মানে বিহু ভাল হ'ব এবাৰ, বহুত ভাল হ'ব। মই ঢোল এটা নতুন লৈছোঁ আৰু এটা পুৰণা আগৰ আছিলে, অলপ ঠিক কৰি ল'লোঁ। 9,000 টকা ঢোলটো, ভাল কঁঠাল কাঠৰ ঢোল হয়, 9,000 টকা দি লৈছোঁ। মোৰ এতিয়া 40 বছৰ বয়সত মই যেতিয়াৰ পৰা ঢোল বজাব পাৰিছোঁ তেতিয়াৰ পৰাতো এওঁলোকৰ ইয়াতে মই ঢোল বনাওঁ। এতিয়া যিজন অনাৰ হয় তেওঁ মোৰ লগৰ হয়, তেওঁলোকৰ ককাকৰ পৰা চিনি পাওঁ, তেওঁলোকৰ দিনৰ পৰাই এখন নাম থকা দোকান হয় গোলাঘাটৰ ভিতৰত, কমল, এতিয়া কমল দাস তেওঁৰ নাম, মোৰ লগৰ হয়, এখন গোলাঘাট ডিষ্ট্ৰিক্টৰ ভিতৰত নাম থকা দোকান হয়, ইয়াত উন্নত মানদণ্ডৰ ঢোল আপোনাৰ পোৱা যায়। বজাৰটো ভালেই, মোটামুটি মানুহ আহিছে ঢোল বনাবলৈ, ৰিপেয়াৰিঙত 30টামান আছে আৰু ঢোলৰ দামটো এইবাৰ বেছি প্ৰতি বছৰতে। পূৰ্বপুৰুষৰ পৰাই আমাৰ এইটো বিজনেছ চলি আছে, আমাৰ বিজনেছেই এইটো ঢোল দোকান।